ইমান পিছত লাহে লাহে আহি আছে যে ওয়ার্ম আপ কইছ তোমা ওয়ার্ম আপ বাদ দিয়া আজি তোমাক এখন দিছ না হাতিয়ার লৈ আছে আজি এইফালে দিছ না দৌড়ি আহি পিনে লেবে জান কি চাইছা আকাখলে আকাখলে চাইছ তোরা গিতা চাই তোরা হিসাব কইছে রে কেটা পালে মই দি দিম বাৰু আপডেট কেটা তোরা হিসাব কেটা পালে তোরা আকাখত গিনতি কই আছে গিনতি কৰি থাকা আপোনালোকক মই বস্তুটা দেখাওঁ দেই বুজ খালিফা ইয়াৰ পৰা মানে দেখি থাকে আমি দেখিছোঁ কিন্তু আপোনালোকে মই কেমেৰাত ধৰিব পাৰিব নোৱাৰে নাজানো এদিন মই ভালকৈ দেখুৱাম বাৰু আপোনালোকক এতিয়া মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ সেইটো দেখিছেনে বাৰু সেইটো মোৰ আঙুলিটো পোনে পোনে চাব চিক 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 চিককৈ লাইট জ্বলি আছে যে সেইটোৱে হৈছে বুজ খালিফা আমাৰ ইয়াৰ এই পাৰ্কখনৰ পৰা দেখি থাকে এদিন বাৰু ওচৰৰ পৰা ভালকৈ দেখুৱামগৈ হে গাইজ গুড ইভিনিং আপোনালোকক মোৰ আৰু এটা নতুন ব্লগলৈ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ সকলো ভালে কুশলে আছে বুলি আজিৰ ভিডিঅ'টো মই ইভিনিঙৰ পৰা ষ্টাৰ্ট কৰিছোঁ এতিয়া আমাৰ ইয়াত বাজিছে 7:30 আৰু এতিয়া দিনটো অকণমান ছুটি হৈছে যে গতিকে আজিকালি 6:30 বজাতে আন্ধাৰ হয় মই দেখুৱাই দিছোঁ আপোনালোকক এইফালে আন্ধাৰ হৈ গ'ল পূৰা আনকালে 7:15 বা 7:15 7:10 তেনেকুৱামানতে পূৰাকৈ আন্ধাৰ হয় আৰু এতিয়া লাহেকৈ দিনটো ছুটি হৈছে যে সেইটো কাৰণে মানে আন্ধাৰ হৈছেগৈ আৰু আৰু এতিয়া 7:30 বাজিলে গতিকে মই যাওঁ আমাৰ মাইকী মানুহৰ 2 নম্বৰ ঘৰ কিচেনত আজি মই বনাম চিকেন আৰু চিকেনটো খালি একদম চিম্পল ষ্টাইলত বনাম আমি যেনেকৈ নৰ্মেলি সাধাৰণতে ঘৰত বনাওঁ সেইটো ষ্টাইলতে বনাম আৰু খালি লগত থাকিব কণ জহা চাউলৰ ৰাইচ মই যে এই মানে চিকেন আৰু কণ জহা চাউলৰ কম্বিনেশ্যনটো ইমান ভাল পাওঁ নহয় মানে ভাত মানে বিশেষকৈ ভাত কণ জহা চাউলৰ ভাত বনাব লাগে আৰু চিকেন বনাব লাগে আহ কি যে ভাল পাওঁ মই খাই কোনে কোনে ভাল পায় বাৰু এইটো কম্বিনেশ্যন কণ জহা চাউল আৰু মানে এনেকৈ চিকেনৰ মাংস কুকুৰা মাংসৰ কম্বিনেশ্যনটো মোৰ এই দুটা হ'লে লগত আৰু একোৱে নালাগে মানে ডাল চাল একো চালাদ তালাডৰ একোৰে দৰকাৰ নহয় জাষ্ট এইকেইটা হ'লে আৰু মোৰ চলি যায় এতিয়া যাওঁ পাকঘৰত বস্তুবোৰ বনাবলৈ যোগাৰ কৰোঁগৈ এতিয়া মই আহি গ'লোঁ কিচ্ছেনলৈ আৰু প্ৰথমে পিঁয়াজ চিয়াজবিলাক কাটি লওঁ ৰচুন আদা ৰচুন এইবিলাক গুচাই লওঁ এইফালে মই আদা ৰচুনখিনি পিচি আছোঁ আৰু লগতে ভাবি আছোঁ যে মই বজাৰ কৰিবলৈ গৈছিলোঁ মানে বজাৰ কৰিবলৈ যাওঁতে বস্তু ইমানেই বেছি হ'ল মই দাঙিব নোৱাৰিলোঁ কাৰণে দোকানখনত কৈ থৈ আহিলোঁ যে ঘৰত দি থৈ আহিবগৈ বুলি হোম ডেলিভাৰী কৰি আহিব বুলি তাৰপিছত এতিয়া মই গৈছিলোঁ 5 বজাতে এতিয়া 7:30 বাজি গ'ল মই চ' ইতালৈকে অহা নাই মানুহকেইটা মই বোলো মই মনতে ভাবিছোঁ দেই ঘৰৰ এড্ৰেছটো মই ভুলকৈ দিলোঁ নি আকৌ বোলো তাকে ভাবি আছোঁ যদি আৰু অলপ দেৰিলৈকে নাহে বোলো দোকানখনলৈ মই নিজেই যাব লাগিব নহ'লে মানে উপলব্ধ যে কেনেকুৱা গালি খাম এড্ৰেছটো ভুলকৈ দিয়াৰ কাৰণে পটককৈ কি হয় পাহৰি যোৱাৰ নিচিনা হয় আকৌ এনেইতো মই মনতে ভাবিছোঁ দেই ঘৰৰ নামটোতো ঠিকেই দিছোঁ আলফৰাজ বিল্ডিং তাৰপিছত ৰুম নম্বৰো ঠিকেই দিছোঁ তথাপি ইমান দেৰি হ'ল অহা নাই এতিয়ালৈকে আহি পোৱাহি নাই চিকেনত তেল অকণ সৰহকৈ দিলে ভাল লাগে গতিকে মই তেল দিছোঁ 5 টেবুল চামুচমান আৰু মিঠাতেলটোৱে আপোনাৰ মানে শৰীৰত ইমান এফেক্ট নকৰে গতিকে অকণমান সৰহকৈ দিলেও একো নহয় এইবিলাক আপোনাৰ ধৰি লওক যিবিলাক ৰিফাইণ্ড অইল সেইবিলাকহে আপোনাৰ বেছিকৈ খাব নালাগে যিটো পিয়'ৰ মিঠাতেল সেই মিঠাতেলটো খালে শৰীৰৰ একো এফেক্ট নকৰে তেলো গৰম হ'ল মোৰ এতিয়া ইয়াত মই পিঁয়াজখিনি দি দিম আৰু পিঁয়াজখিনি এতিয়া ৰঙচুৱা কৰি পিনে ফ্ৰাই কৰিলোঁ পিঁয়াজখিনি আধা ফ্ৰাই হোৱাৰ পাছত ইয়াত আদা ৰচুনখিনিও দি দিম আদা ৰচুনখিনি মই অকল এনেই থেতেলিয়াইহে লৈছোঁ একদম পূৰা মিহিকৈ পিচা নাই থেতেলিয়াই ল'লে ভাল লাগে অকণমান মুখত লাগে যে তাৰপিছত ইয়াত দি দিম তেজপাত 2 খিলা তাৰপিছত লং 3টা ইলাচি 2টা লৈছোঁ মুখখন খুলি খুলি লৈছোঁ আৰু এই ডালচেনি এতিয়া এইখিনি আকৌ একদম ধুনীয়াকৈ ৰঙাকৈ ফ্ৰাই কৰি ল'ম পিঁয়াজখিনি পূৰা ধুনীয়াকৈ গ'ল্ডেন ব্ৰাউন হৈ গ'ল এতিয়া ইয়াত মই বিলাহী আৰু জলকীয়া দি দিম কেঁচা জলকীয়া দি দিম বিলাহী 1টা কাটি লৈছোঁ আৰু 2টা কেঁচা জলকীয়া দি দিম আৰু বিলাহীখিনি দিয়াৰ পাছতেই মই ইয়াত মছলাখিনিও মিক্স কৰি দিম নিমখ আপোনাৰ সোৱাদ অনুসৰি ৰঙা জলকীয়া 1 চামুচ হালধি 1/2 চামুচ চিকেন মচলা মানে মিট মচলা 1 চামুচ ধনিয়া 1/2 চামুচ আৰু জিৰা পাউডাৰ 1/2 চামুচ দিম এতিয়া এইখিনি অকণমান পানী দি ভাল ধৰণে ফ্ৰাই হ'বলৈ দিম এফালে টিভি চাই চাই বহি থাকোঁতে মোৰ মচলা জ্বলিয়ে গৈছিলে এতিয়া এইখিনি মচলাখিনিও সিজিলে ইয়াত মই চিকেনখিনিও দি দিম আৰু চিকেনখিনি দি এতিয়া হাই ফ্লেমতে অলপ দেৰি ফ্ৰাই কৰি লওঁ
তারপর একবারে লো ফ্লেম করে দিম। চিকেন খিনি মো ভাল ধরনের ফ্রাই হয়ে গেল, এতিয়া ইয়াত মই দই দি দিম। আর দই দিয়ার পাছতে এখানে একদম ভাল ধরনের লড়াই দিব, নাহলে দইখিনি ফাটি যাবে। আমার মাংসখিনি এতিয়া অলপমান ফ্রাই হওয়ার পাছত এতিয়া ইয়াত মই দি দিম ফ্রাই করে থাকা পেঁয়াজ দি দিম। আমার ইয়াত এনেকৈ কিনিবলে পায় ফ্রাই করে থাকা পেঁয়াজ, ইয়াত মই ফ্রাই করে থাকা পেঁয়াজ অল্প সরকে দি দিম। এনেকৈ ফ্রাই করে থাকা পেঁয়াজ দি খাইছোন খাবলে বহুত টেস্টি লাগে। আর এইখিনিও এতিয়া লগতে অলপ দেরি ফ্রাই করে নিম। 9টা বাজিলে এতিয়ালৈকে মোৰ দোকানৰ বস্তু আহিয়ে পোৱাহি নাই। মই এতিয়া মানে মই ভয় খাই গ'লোগৈ। মই দোকানখনলৈ আকৌ ফোন কৰিলোঁ, ফোন কৰি পিনে কৈছোঁ যে বস্তু এতিয়ালৈকে অহা নাই, যে 5টা বজাতে দিলোঁ। তেতিয়া সিহঁতি কৈছে নহয় বোলে দোকানখন বন্ধ কৰা আগে আগেহে যাৰ যাৰ ঘৰত হোম ডেলিভাৰী কৰিব থকা থাকে তাহাঁতি তেতিয়া পঠিয়াইগৈ বোলে। মই যে থেংকছ গড, নহ'লে মই যদি ভুল এড্ৰেছ দিলোঁ উৎপলৰ পৰা যে কি গালি খালোঁ এদিন, এতিয়া বোলে অকণমান লাহেকৈ গৈ আছে বুলি কৈছে। মই যে ঠিক আছে বোলো, ভাল যে মই মাংসটো আগতে লৈ আহিলোঁ, নহ'লে আজি মই সিহঁতলৈ ৰখি থকা হ'লে মাংস বনাম বনামগৈ ৰখি থকা হ'লে ৰাতি 12টা 1টা বাজিলেগৈ এদিন। এতিয়া মই আগতে মাংসটো অকল মই লগত লৈ আহিলোঁ, বাকী এইখিনি বস্তু গধুৰ হোৱাৰ কাৰণে মই বোলো নোৱাৰোঁ নিবলৈ, আপোনালোকে হোম ডেলিভাৰী কৰি দিব। থেংকছ গড মাংসটো যে আনিলোঁ। এইবিলাক বস্তু আহি পাওক নাপাওক কিন্তু মোৰ মাংস বনি ৰেডি হৈ গ'ল। এইফালে মোৰ চিকেন হৈ গ'ল, একদম চিম্পল ষ্টাইলত বনাইছোঁ। নৰ্মেলি আমি ঘৰত যেনেকৈ বনাওঁ তেনেকৈ বনাইছোঁ। চব এতিয়া 10:30 বাজিলে, এতিয়া দি থৈ গৈছেহি আহি। গুড ইভিনিং, আজি দাদাই নতুন টুপি পিন্ধি ওলাই আহিছে দেই। কেনেকুৱা লাগিছে, কেনেকুৱা লাগিছে সোধা আকৌ। আমি এতিয়া এনে ওলাই আহিছোঁ খোজকাঢ়োগে বোলো, খোজকাঢ়ি খোজকাঢ়ি কিমান দূৰ পাই চাওঁগে। য'ত এনেই ওলাইছো দেই, আচলিকে ওলাই অহা নাই, এনেই ওলাই। আমি ক'ত ক'ত গৈ আছোঁ আপোনালোকক দেখুৱাই দেখুৱাই গৈ থাকিম। এনেই খোজকাঢ়িকে গৈ থাকোঁচোন কিমান দূৰলৈকে পাওঁগে। এনেই খোজকাঢ়ি গৈ থাকিম, সজাই খোজকঢ়া নাই কিন্তু। আমি মিছলীয়া খোজকাঢ়িছোঁ, একচুৱেল খোজকঢ়া নাই। মানে এতিয়া দেখিছোঁ আগত মল এটা দেখিছোঁ, চাওঁ জোৰ জবৰদস্ত গীত টানি পিনে তাতে সোমোৱাওগে নেকি, যাবা নেকি? গৈ আছো, এনেই গৈ আছো, তাতে পাওঁগৈ যদি এনেই পাই যাম। আৰু এক্সট্ৰা বস্তু দেখুৱাওঁ দেই, মই নতুন হেয়াৰৱেল মাৰি ওলাই আহিছোঁ আজি। আজি ইণ্টেনশ্যনটো বেলেগ, ফুৰা ইণ্টেনশ্যন, খোজকঢ়া ইণ্টেনশ্যন নহয়। খোজকাঢ়িকৈ গৈ থাকোঁচোন দাদাক জোৰ জবৰদস্তি বস্তু এটা দেখিছোঁ, মল এটা দেখিছোঁ, তাতে ভৰাওঁগৈ নেকি। কালি ৰাতি কেছটোৰ কথা দাদাক কোৱাই নাই নহয়, বস্তুখিনি যে ৰাতি 10:30 বজাত আহি পালেহি বুলি। একচুৱেলি কি হ'ল জানেনে, কালি ৰাতি সিহঁতি বেলেগ এটা বিল্ডিঙত গৈ পিনে বস্তুখিনি দিছিলেগৈ। তাৰপিছত আকৌ মই ফোন কৰিলোঁ, ফোন কৰাৰ পাছত সিহঁতি আহি পিনে আকৌ কাৰেক্ট জেগাত দিছেহি। ককাইদেউ গমেই নাপায়, আমাক গম পালে গালিটো দিব আৰু। গালি নিদিবা দেই, কালি কেছটো মানে কি হ'ল, বজাৰ কৰিবলৈ গৈছিলোঁ, বস্তুখিনি ভিৰ হোৱাৰ কাৰণে মই দোকানতে কৈ থৈ আহিলোঁ যে আপোনালোকে হোম ডেলিভাৰী কৰি দিব, আৰু ঘৰৰ বিল্ডিংটোৰ নাম দি থৈ আহিলোঁ। কিন্তু তাহাঁতি কি কৰিলে, হেৰি কৰিলে, কি বুলি কয়, বেলেগ ছেইম বিল্ডিঙৰ আৰু নাম আছে মানে, সেই বেলেগ বিল্ডিঙত দি থৈ আহিলেগৈ। আৰু ৰাতি বস্তুখিনি দিছেহি 10:30 বজাত। তুমি কিবা ক'বা তাত? মই আগতে গম পাইছিলোঁ, সেইকাৰণে একো নকওঁ। কি নকোৱা? ভুল জেগাত দিবহি বুলি, ভুল এড্ৰেছ দিব বুলি মই আগতে গম পাইছোঁ। তোমাক যে দেখি গুণ্ডা গুণ্ডা লাগিছে। এইফালে ইয়াত এনেকৈ গাড়ী পাৰ্কিঙৰ কাৰণে জাগা থাকে, চাওক মানুহবিলাকৰ যাৰ বিল্ডিঙত, ইয়াত মানুহবিলাকে 3-4খন গাড়ী লয়, তাই আমি আমাৰ এখন ল'বলৈকে সাধ্য নাই, দুখনমান থয় ভিতৰত, আৰু বাহিৰ ভিতৰত থ'বলৈ আকৌ জাগা নাথাকিলে পাৰ্কিং, এনেকৈ ইয়াত পাৰ্কিং এৰিয়া দিয়া আছে, ইয়াত থৈ থৈ যায়। মানে কি পে'মেণ্ট কৰিব লাগে, পে'মেণ্ট কৰে আৰু ৰাতিটোৰ কাৰণে থৈ যায়, আকৌ ৰাতিপুৱা অফিচলৈ লৈ যায়। মাছখন মাৰি পিনে নহয় খোজকাঢ়িবলৈ ইমান দিগদাৰ হয় নহয়, উশাহ নাপাওঁ উশাহ নাপাওঁ নিচিনা লাগে। এইটো দেখিছেনে ট্ৰেফিক পইণ্ট, ইয়াত 13টা লেন আছে। চাওঁ তুমি ইয়াতে দিয়া 13টা লেন আছে। এতিয়া আমি এইটো ক্ৰছ, এইফালেদি ক্ৰছ কৰি নেক্সট পাৰলৈ যাম। আমাৰ দাদাই গাড়ী শিকি আছে যে সেইকাৰণে মোক বুজাই আছে কোনফালে কেনেকৈ যাব লাগিব। এতিয়ালৈকে 3বাৰ ফেইল কৰিলে কিন্তু দেই, 3-4বাৰ ফেইল কৰিলে ড্ৰাইভিং। ইয়াত আকৌ আপুনি যেতিয়ালৈকে পাছ নকৰে তেতিয়ালৈকে লাইচেন্স নিদিয়ে। এতিয়ালৈকে কেইবাৰ ফেইল কৰিলে জোচে কোৱাচোন? 4 টাইমছ ফেইল কৰিলে। আজি আকৌ ট্ৰেইনিং কৰি আহিছে, কাইলৈ থাকি পৰহিলৈ আকৌ এক্সাম আছে। ফৰাচী মই শিকিছোঁ, মানে চব এ টু জেড চব জানিব লাগিব, আধা পনীয়া নহয়। এই যে এই অকল পাছ কৰিবলৈ কাৰণে শিকা নাই, একদম পূৰা ৰাইট লেফ্ট ৰাউণ্ড এবাউট
উপায় নাই ফেল কইলে হেতেটো কবই লাগিব মাটি তলেদি কেনে যাব লাগিব মাটি উপরেদি কেনে যাব লাগিব রাইট লেফট আপনি যদি উপরটাকে ব্যাক কে কেনে চলাব লাগিব উল্টা কে চলাব পায় আপনি এতে কেনে উল্টা কে চলাব পায় এবিলাক সব ইনি বিনে মানে একেবারে তে লেটস গো চলো আই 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 এটো মল পালো এটো আমি পিছ ফালৰ পৰা হুমাইছো আকফালটো বেলেগ হয় আমাৰ এটো সাইড এতিয়া আমি দুবাইত আছো আৰু এটো সাইড হয় সারজা ফাইনালি আমি মলৰ ভিতৰত আহি পালোহি ৰে মানু দিছে নে কিমান আমি অৱশ্যে এনেই টাইম পাছ কৰিবলৈহে আহিছো আমাৰ ওচৰতে হৈ যায় বোলো চাই আহোগৈ এনে মই যে এইমাত্র কৈছিলোঁ টাইম পাছ বুলি স্পৰ্টছৰ দোকান দেখা লগে লগে দেখিছেনে এইডাল কত সোমালেগে স্পৰ্টছৰ দোকান দেখা লগে লগে সোমালেগে এক্সকিউজ মি ছাৰ আপুনি আহিছিলে খোজকাঢ়িবলৈ গোটেইকেইটাই ভাল দুইটা বেলেগ বেলেগ অকেজনত বেলেগ বেলেগ এইটো ভাল লাগিছে অঁ থেংক ইউ এখন দোকানত সোমাই চাওঁ দেই কি কি অৰ্ণামেণ্টছ পোৱা যায় এই ড্ৰেছকেইটা ইমান ধুনীয়া লাগিছে অকল এইকেইটা নহয় ভিতৰত আৰু আছে ধুনীয়া ধুনীয়া নিজৰ বস্তু লোৱা হৈ গ'ল যে সেইকাৰণে এনেকৈ অথনি পৰা এনেকৈ ফোনতে বিজি হৈ আছে মই অকলে অকলে ইফালে সিফালে চাই চাই ঘূৰি ফুৰিছোঁ সেইফালে তললৈ চাওকচোন বাৰু ইমান ধুনীয়াকৈ ৱাটাৰ এনেকুৱা লাইটিং কৰি হেৰি কৰি থৈছে আৰু ওপৰলৈ চাওক লাইটবিলাক ঘৰটোৰ ভিতৰতে সোমাই থাকি থাকি আমনি লাগে কাৰণে এনেকৈ ওলাই আহিছোঁ আৰু এনেই টাইম পাছ কৰিছোঁ ৰখি ৰখি বস্তু অকল উৎপলে কিবা এটা কিনিলে আৰু স্পৰ্টছৰ আমি এনেকৈ বহি সেই বহীবিলাককে চাই চাই ঘূৰি ফুৰিছোঁ মানুহবিলাককে চাই চাই ঘূৰি ফুৰিছোঁ এইফালে জাৰা শ্ব'ৰুমটো দেখিছোঁ তাত ডিছকাউণ্ট লগাই থৈছে চাওঁকেচোন কিমান কিমান কি কি ডিছকাউণ্ট দিছে জাৰা বস্তুবিলাক প্ৰডাক্টবিলাক ভাল লাগে ডিজাইনবিলাক ন নতুন নতুন আনকমন আনকমন নিচিনা আহে প্ৰত্যেকবাৰতে এবাৰ কি উইণ্টাৰ কালেকশ্যন কি উলিয়াইছে তাকে চাওঁগৈ জাৰা মানুহ খালীয়েচোন এইখিনি দেখি কাৰ কাৰ আনন্দ মেলালৈ মনত পৰিছে বাৰু মোৰ যে সেইদিনাখন এইখিনি দেখি তালৈ গৈ ইমান ভাল লাগিলে নহয় আগতে আমি সৰু থাকোঁতে আনন্দ মেলা চাবলৈ কাৰণে গোটেইগাল আমাৰ মানে যি কলনীত হয় গোটেইগাল ল'ৰা ছোৱালী একগোট হৈ যাওঁ আৰু লগতে কি হয় আমাৰ মানে আনন্দ মেলা আহেও জুলাই মাহত এতিয়া একদম তামাম বৰষুণ দিয়ে তথাপিতো আমি গোটেই উপায় একদম তিতি ফুৰি মেলি যাওঁ আনন্দ মেলা চাবলৈ